राजपथत वाहनेरे यात्रा आपुनि किमान गतित करे जदि 50 ৰ পৰা 80 ৰ অধিক গতিত বাহন চলায় তেতিয়া হলে কমেও 2000 টকা ভৰিবলৈ সাজু থাকক আপুনি বাহন চালকসকল সাৱধান কেমেৰাই নিৰীক্ষণ কৰিব আপোনাৰ বাহন অধিক বেগত গতি কৰিলে ভৰিব লাগিব জৰিমনা राजपथत वाहन दौरात्म रुधिबलै प्रशासनर विशेष पदक्षेप अधिक बेगत जदि आपुनि वाहन चलाय तेनेहले एतियारे परा सावधान कारण आपुनार वाहनर गतिबेग निरीक्षण करिब अत्याधुनिक सेन्सर केमेराय कुनापुर क्षेत्री जोराबाटर 37 नं राष्ट्रीय घाईपथेरे पार होते राष्ट्रीय घाईपथ प्राधिकरणे निर्धारण करा फलकत लिपिबद्ध करा चिह्न आरु गतिरोध सम्पन्न फलक चाहे आपुनि চলাচল কৰক কিয়নো সোনাপুৰ জোৰাবাট ক্ষেত্ৰত আপোনাৰ বাবে ৰৈ আছে ইন্টাৰচেপ্টৰ য'ত 50ৰ পৰা 80ৰ অধিক গতিবেগত বাহন চলালে অথবা নিয়ম উলংঘা কৰিলে আহিব মেছেজ আৰু আপুনি কমেও ভৰিব লাগিব 2000 টকা যাৰ বাবে এতিয়া বিপদত পৰিছে বহু গাড়ী চালক আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজৰে পাৰ হোৱা বাহনসমূহৰ বাবেও উদ্যান কৰ্তৃপক্ষই গ্ৰহণ কৰিছে বাহন নিৰীক্ষণৰ পদক্ষেপ ৰাষ্ট্ৰীয় উদ্যানৰ জীৱজন্তুৰ সুৰক্ষাৰ বাবে গ্ৰহণ কৰিছে এই পদক্ষেপ কাৰণ বিগত দিনসমূহত খাদ্যৰ সন্ধানত উলাই অহা বহু জীৱ মৃত্যু হোৱা দেখা পোৱা গৈছিল বাহনৰ খুন্দাত স্পৰ্শকাতৰ অঞ্চল অথবা এনিমেল কৰিডৰত স্থাপন কৰা হৈছে অত্যাধুনিক সেন্সৰ কেমেৰা রাজপথরে যা প্রতিখন বাহনক তীক্ষ্ণ নজর রাখিব এই ক্যামেরায় বনাঞ্চলত যি সেন্সর ক্যামেরা স্থাপন করা হয়েছে এই সেন্সর ক্যামেরা সমূহর নিয়ন্ত্রণ কক্ষ হল এটু তো কলিয়াবহর মহকুমা প্রশাসনে 140 ধারা জারি করেছে গাড়ির যানবাহন বিলাকর গতি নিয়ন্ত্রণের কারণে এই সময় 40তক উপরত গাড়ি চালকসকলে চলাব নালাগে গাড়ি তো যিসকল গাড়ি চালকে 40তক উপরত তেওঁলোকে গাড়ি চলায় সেই গাড়ি সমূহর স্বয়ংক্রিয়ভাবে ইয়াতে ভিডিও রেকর্ডিং হয়ে থাকিব সময়ত সেই ডাটাবেসটো উলিয়াই আমি জিলা দ্বিতীয় অফিসলে পঠোৱা হব আর এই গাড়ি সমূহের উপর ব্যবস্থা লবর কারণে তো এইখিনিতে মই সমূহ রাইজক আহ্বান জানাও বানপানীর সময় বহু জীব জন্তু গাড়ি খুন্দাত মানে কেতিয়াবা মৃত্যু হয় তো এই সময়ত কাজিরঙা এলাকাটো পার হতে তেওঁলোকে গাড়ির গতি নিয়ন্ত্রণ করে যেন 40তক উপর তেওঁলোকে গাড়ি যেন নচলায় কাজিরঙার পর রাজেশ বেলওয়ার আর সোনারীর পর সুরজ মেধির সহযোগত দীপক ডেকার রিপোর্ট আসাম টকস।